আপনালকে বেংক পার্টিটো আৰম্ভ কৰক। নমস্কাৰ, আমাৰ চেনেলৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। নাগাৰা নামত কৰিশ্মা নাথৰ ভাইৰেল হোৱা ভিডিঅ' অংশ ষ্টুডিঅ'ত কেনেদৰে পৰিৱেশন কৰিলে আমি চাওকচোন। বেংক পাৰ্টিছ যিমান যে ঠগা হৈছি, সেই বেংক পাৰ্টিছৰা কৰে হে বনিহাত, সেই বেংক পাৰ্টিছৰা দিছপুৰত নেকি হে বনিহাত, সেইকাৰণে মস্ত ঠগা হৈছি।